নমস্কার বন্ধুসকল, আপোনালোক সকলোকে স্বাগতম জানাইছোঁ। আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল 3D এডভাইস। সকলো ধৰণৰ পৰীক্ষাতে ঘড়ীৰ ওপৰত, ক্লকৰ ওপৰত একোটা নহয় একোটা কুৱেশ্যন অহা দেখা যায়, ৰিজনিং অহা দেখা যায়। গতিকে কেনেকুৱা ধৰণৰ কুৱেশ্যন আহে আৰু ঘড়ীৰ ওপৰত তেনেকুৱা ধৰণৰ কুৱেশ্যন আহিলে অতি কম সময়ৰ ভিতৰত আপোনালোকে কেনেকৈ সমাধান কৰিব পাৰিব আৰু ইয়াৰ সাধাৰণ কনচেপ্ট কি, তাৰ ওপৰত মই আপোনালোকলৈ কেইটামান গুৰুত্বপূৰ্ণ তথ্য লৈ আহিছোঁ। গতিকে দেৰি নকৰি মই মোৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ। প্ৰথমতে আপোনালোকে এইটো এটা ঘড়ী বুলি লওক, ধৰি লৈছোঁ এটা ঘড়ী, ইয়াত 12 3 6 9 আৰু এটা ঘড়ী সদায় আকৃতিক কাৰ লগত মিলে, এটা বৃত্তৰ লগত মিলে, চাৰ্কুলৰ লগত মিলে। সেয়ে ইয়াৰ কেন্দ্ৰৰ কোণৰ সমষ্টি কিমান হয়? 360 ডিগ্ৰী হয়, 360 ডিগ্ৰী হয়। আৰু ঘড়ীটোত কিমান ঘণ্টা থাকে? টোটেল 12 ঘণ্টা থাকে। 12 ঘণ্টাত কিমান ডিগ্ৰী কোণ কৰে? 360 ডিগ্ৰী কোণ কৰে। সেয়ে 1 ঘণ্টাত কিমান ডিগ্ৰী কোণ কৰিব? 360 ডিগ্ৰী ডিভাইডেড বাই 12 = 30 ডিগ্ৰী। অৰ্থাৎ এইটো যদি আমি 12 1 1 বুলি লওঁ, 2 2 বুলি লওঁ, আমি 12ৰ পৰা 1লৈ 1 ঘণ্টা হ'ব। 1 ঘণ্টাত কিমান ডিগ্ৰী কোণ কৰে? সদায় 30 ডিগ্ৰী কোণ কৰে। এইটো আপোনালোকে মনত ৰাখিব, অতি প্ৰয়োজনীয়। নেক্সট এটা কথা আপোনালোকে মনত ৰাখিব, 12 ঘণ্টাত কিমান মিনিট থাকে? টোটেল ঘড়ীটোত কিমান মিনিট থাকে? 60 মিনিট থাকে, টোটেল 60 মিনিট থাকে। অৰ্থাৎ 60 মিনিটত কিমান ডিগ্ৰী কোণ কৰে? 360 ডিগ্ৰী। একেই কৰিব, 360 ডিগ্ৰী। ইয়াৰ পৰা যদি আমি মিনিটৰ কাটাডাল এনেকৈ গৈ আকৌ 12টো পায় তেতিয়াহ'লে কিমান মিনিট যাবলগীয়া হয়? 60 মিনিট যাবলগীয়া হয়। এই 60 মিনিটত কিমান ডিগ্ৰী কোণ কৰিব? 360 ডিগ্ৰী কোণ কৰিব। আৰু 1 মিনিটত, 1 মিনিটত কিমান ডিগ্ৰী কৰিব? 360 ডিগ্ৰী ডিভাইডেড বাই 60 = কিমান হ'ব? 6 ডিগ্ৰী। সেয়ে এইটো ইয়াত পাঁচ ঘৰ থাকে, এঘৰত 1 মিনিট বুলি যদি আমি ধৰোঁ, 1 মিনিটত 6 ডিগ্ৰী কোণ কৰিব, 6 ডিগ্ৰী কোণ কৰিব। এই কথা দুটা মনত ৰাখিব। ইয়াৰ পিছত ইয়াৰ ওপৰত কেনেকুৱা ধৰণৰ কুৱেশ্যন আহে, কেনেকুৱা ধৰণৰ ৰিজনিং আহে, তাৰ বিষয়ে মই আপোনালোকৰ লগত আলোচনা কৰিব বিচাৰিছোঁ। প্ৰথমে এনেধৰণৰ কুৱেশ্যন আহিব পাৰে, 4:20 ঘণ্টা কাটা আৰু মিনিটৰ কাটাৰ মাজত কিমান ডিগ্ৰী কোণ কৰিব? এই কুৱেশ্যনটো এবাৰ লোৱাৰ প্ৰাইমেৰীত আহিছিলে, LP স্কুলত আহিছিলে, কিছুমানে বহুতে ভুল কৰি আহিছে। ইয়াৰে আপোনালোকে বেলেগ একো শিকিব নালাগে, আপোনালোকে এটা ফৰ্মুলা শিকক। ফৰ্মুলাটো হৈছে, মনত ৰাখিব, θ = অৰ্থাৎ কোণৰ মানটো কিমান হ'ব? m × 11/2 -h × 30। এই ফৰ্মুলাটো আপোনালোকে মনত ৰাখিলে আপোনালোকে ইয়াত সময় যিয়ে নিদিয়ক, মই 4:20 দিছোঁ, 4:20 দিছোঁ, যি সময় নিদিয়ে আপোনালোকে এই ফৰ্মুলাটো মনত ৰাখক, আপোনালোকে কৰিব পাৰিব। কেনেকৈ কৰিব পাৰি লাগিব? ইয়াত এমৰ ঠাইত এম মানে মিনিট, মিনিট কিমান? 20 × 11/2 -h আৱাৰ কিমান? 4 × 30। আমি এইটো ডাইৰেক্ট কৰিব পাৰোঁ, কাটি দিব পাৰোঁ, 110 - 120। ডাঙৰটোৰ পৰা আপোনালোকে সৰুটো বিগ কৰক, কিমান পাম আজি? = 3 ডিগ্ৰী। ডাঙৰটোৰ পৰা সৰুটো বিগ কৰক, 120ৰ পৰা 110 বিয়োগ কৰক, 110 ডিগ্ৰী ইয়াৰ ৰাইট আনচাৰ। আপোনালোকে মাইনাছত হ'ব বুলি নাভাবিব,
এইটো আসলে একটা ফর্মুলা বনায় লৈছে। ফর্মুলাটো সে ডাঙরটোৰ পৰা সৰুটো বিক কৰিব আৰু 10 ডিগ্রি হ'ব 4টা বাজি 20 মিনিট গলে ঘণ্টা কাটা আৰু মিনিটৰ কাটাৰ মাজত কোণ। এনেকুৱা ধৰণৰ যিকোনো সমস্যা আহিলে আপোনালোকে এই ফর্মুলাটো ইউজ কৰিব পাৰে, অতি সহজে উলিয়াব পাৰিব। নেক্সট এনেকুৱা ধৰণৰ কুৱেশ্যন অহা দেখা যায়, চাব এইটো পিছৰ কুৱেশ্যনটো অতি গুৰুত্বপূৰ্ণ হ'ব। নেক্সট কুৱেশ্যন 3:15 যোৱা এটা ঘড়ি এখন সমতল দাপোনত চোৱা হয় তেতিয়া সময় কিমান পাম? অতি গুরুত্বপূর্ণ আপনাদের ইম্পর্টেন্ট লিখিত উপায় এনে ধরনের কোয়েশন অহা দেখা যায়। এই সমস্যাটো জানিবলৈ হলে আপনাদের সমতল দাপনের বিষয়ে জানিব লাগিব। সমতল দাপনত এইখন এখন যদি আমি সমতল দাপন বলে ভাবি, সমতল দাপনত সদায় এটা একটা লক্ষ্য বস্তুর সমান প্রতিবিম্ব গঠন হয়। ওলোটা প্রতিবিম্ব গঠন হয়, অর্থাৎ আমি সোহাতটো বাঁহাত দেখিম, বাঁহাতটো সোহাত দেখিম। সেয়ে সমতল দাপনত সদায় লক্ষ্য বস্তুর সমান প্রতিবিম্ব গঠন হয়, লগতে সোহাত বাঁও দেখিম, বাঁহাত দেখিম, বাঁহাত সোহাত দেখিম, অর্থাৎ এটা পার্শ্ব বিলোমন বলে কোৱা হয়। এই সমস্যাটো সমাধান কৰিবলৈ হলে আপোনালোকে কেনেধৰণে কৰিব আপোনালোকে চাব। এটা শর্ট ট্রিক, এটা ঘড়ি কিমান ঘণ্টা থাকে? 12 ঘণ্টা থাকে। মই আপোনালোকক কৈ গৈছোঁ এটা ঘড়ি কিমান ঘণ্টা থাকে, 12 ঘণ্টা থাকে। এই 12 ঘণ্টাটো আমি যদি এনেকৈ লিখিব পাৰোঁ নে 11:60, অর্থাৎ 11:60 অলরেডি 12টা বজা। সেয়ে এনেকুৱা ধৰণৰ কুৱেশ্যন আহিলে আপোনালোকে অন্য একো কৰিব নালাগে, আপোনালোকে এই 11:60 মনত ৰাখক, 11:60 মনত ৰাখক, অতি সহজে ওলাব। 11:60 মনত ৰাখক, 11:60 বেলেগ একো নহয়, 12 ঘণ্টাকে বুজাইছে। 11:60 এইটো 60 যদি মিনিট হয়, মিনিট 60 মিনিটে কিমান হয়, 1 ঘণ্টা হ'ব, অৰ্থাৎ 12 ঘণ্টাই হ'ব। এই 11:60ৰ পৰা আমাক যিটো দিয়া থাকে সেইটো আমি বিয়োগ কৰি দিলে উত্তৰটো পাই যাম, 0.15 যদি আমি বিয়োগ কৰি দিওঁ কিমান হ'ব, এইফালে 5 ইয়াৰ পৰা এনে এইটো 4 হ'ব, 0.845 ইয়াৰ ৰাইট আনচাৰ। যি নিদিয়ক ইয়াত আপোনালোকে মনত ৰাখিব 11:60 মনত ৰাখিব, সবতকৈ প্ৰয়োজন 11:60ৰ পৰা যি দিয়া থাকে সেইটো সময় বিয়োগ কৰি দিয়ক, যিটো পাব সেইটো হ'ল সমতল দাপোনত গঠন হোৱা প্ৰতিবিম্ব অৰ্থাৎ সময়। এইটো 12 ঘণ্টীয়া ঘড়ি। যদি আপোনালোকক 24 ঘণ্টীয়াৰ ঘড়ি দিয়ে, আৰু আজিকালি দেখা গৈছে বহুত ক্ৰিটিকেল কুৱেশ্যন পৰীক্ষাত দিয়ে, মানে আপোনালোকে সাধাৰণতে পাই থকা কুৱেশ্যন নিদিয়ে, প্ৰথমতে আপোনালোকে এইটো মনত ৰাখক। মই 24 ঘণ্টীয়াটো অলপমান দেখাই দিম আপোনালোকক, এইটো মনত ৰাখক, 11:60 মনত ৰাখক, এইটো আপোনালোকক কমন ধৰি ল'ব। তাৰপিছতে আপোনালোকক যি দিয়া থাকে সময় সেইটো পিক কৰি দিব। নেক্সট মই সমস্যাটোলৈ যাব বিচাৰিছোঁ। ইয়াত যদি আপোনালোকক যদি 16:20 অর্থাৎ 16:20 মানে 4:20, এইটো 24 ঘণ্টীয়া ঘড়ি ক্লক, 16:20 সমতল দাপনত চোৱা হয়, তেতিয়া সময় কিমান হ'ব? আৰু আমি সকলোৱে জানো যেতিয়া আমি 24 ঘণ্টীয়া গৰু ঘড়ি হয়, আমি সকলোৱে জানো 24 ঘণ্টীয়া ঘড়িত আমি 24 ঘণ্টাটো আমি এনেধৰণে লিখোঁ, আৰু ইয়াকে আমি কি কৰিম এতিয়া 23:60 কৰিম। অলৰেডি 24 ঘণ্টা আৰু 23:60 একেই, আৰু এতিয়া কি কৰিম আমি, ইয়াত থাককেই মই মোহাৰি নিদিওঁ। এতিয়া আমি কি কৰিম,
এই 16টা বাজি 20 মিনিট যোৱাটো ইয়াৰ পৰা বিল কৰি দিম বিল কৰিলে কিমান হ'ব ইয়াত 40 আৰু ইয়াত কিমান হ'ব 7 7টা বাজি 40 মিনিট যাব এইটো ইয়াৰ ৰাইট আনসার 24 ঘণ্টা ঘূৰি দিলো আপোনালোকে এইটো ফৰ্মুলা ইউজ কৰিব ইয়াত বেলেগ একো নহয় 1160 আৰু 2360 একে হ'ব 1160 মানে 1160 মানে কিমান 12 12 ঘণ্টা এনে কয় 2360 মানে কিমান ঘণ্টা 24 ঘণ্টা আমি এটো কোয়েশ্চনটো উলিয়াবৰ কাৰণে এনেকে ভাঙি লৈছো আহা কৰো আপোনালোকে ভিডিওটোৰ দ্বাৰা কিছু কথা জানিব পাৰিলে কিমান বুজি পাইছা নাজানো কিন্তু বহুত দৰকাৰী হয় এনেকুৱা ধৰণৰ কোয়েশ্চন সকলো ধৰণৰ পৰীক্ষাত অহা দেখা যায় বিশেষকৈ আগন্তুক হাইস্কুল টেটৰ বাবে অতি প্ৰয়োজনীয় হ'ব যদি আপোনালোকৰ মোৰ ভিডিঅ'টো চাই ভাল লাগিল তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটোলৈ যদি আপোনালোক কোনো নতুনকৈ আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি থ'ব ধন্যবাদ।